এতিয়া আৰম্ভ কৰিব লৈছোঁ গীতাৰ পঞ্চম অধ্যায় কৰ্ম সন্য়াস যুগ বাহ্যিকভাৱে সকলো ধৰণৰ কৰ্ম কৰি আৰু ভিতৰি সেই কৰ্মসমূহৰ ফল ত্যাগ কৰোতা জ্ঞানী মানুহে দিব্য জ্ঞানৰ অগ্নিৰে বিশুদ্ধ হৈ শান্তি বৈৰাগ্য তিক্ষা আধ্যাত্মিক দৃষ্টি আৰু সুখ লাভ কৰে অৰ্জুনৰ কৃষ্ণ অৰ্জুনে কলে হে কৃষ্ণ প্ৰথমতে তুমি মোক সকলো কৰ্ম ত্যাগ কৰিবলৈ উপদেশ দিলা আৰু তাৰ পাছত আকৌ ভক্তিৰ ভাৱেৰে কৰ্ম কৰিবলৈকো কলা এই দুয়োটাৰ ভিতৰত কোনটো অধিক কল্যাণকৰ সেই কথা তুমি মোক সুনিশ্চিতভাৱে কোৱা শ্ৰীভগান উপাসন্যাসতা কৰ্ম বিশিষ্যতে পৰমেশ্বৰ ভগৱানে ক'লে কৰ্মৰ ত্যাগ আৰু সেৱাৰ মনোভাৱেৰে কৰ্মৰ অনুষ্ঠান এই দুয়োটাই মুখ্য লাভৰ বাবে কল্যাণকৰ কিন্তু এই দুয়োটাৰ ভিতৰত কৰ্মৰ ত্যাগতকৈ সেৱাৰ মনোভাৱেৰে কৰা কৰ্ম মুখ্য লাভৰ বাবে কল্যাণকাৰী কিন্তু এই দুয়োটাৰ ভিতৰত কৰ্মৰ ত্যাগতকৈ সেৱাৰ মনোভাৱেৰে কৰ্ম কৰাৰ আদৰ্শ অধিক ভাগ ইয়াত কৈছে এই দেহটো ধাৰণ কৰিবলগীয়া হৈছে যদিও এই দেহটো খতে তথাপ নানাভাৱে মানুহক কষ্ট দি থাকে সেইবাবে ইন্দ্ৰিয়সুখ বিচাৰি কৰ্ম কৰাটো কল্যাণদায়ক নহয় মানুহৰ নিজৰ প্ৰকৃত পৰিচয়ৰ বিষয়ে যেতিয়ালৈকে মনত প্ৰশ্ন নাযাগে তেতিয়ালৈকে এই মানৱ জীৱন বৃথা যেতিয়ালৈকে মানুহে আত্মপৰিচয় লাভ নকৰে তেতিয়ালৈকে ইন্দ্ৰীয় সুখৰ বাবে কৰ্মফল বিচাৰি কৰ্ম কৰি থাকিবলগীয়া হয় আৰু যেতিয়ালৈকে ইন্দ্ৰীয় সুখৰ বিষয়ে সচেতন হৈ তাৰ সন্ধানতে ব্যস্ত থাকে তেতিয়ালৈকে দেহ সলাই সলাই পুনৰ জন্মৰ পাকচক্ৰত পৰি থাকে তেনেহ'লে ত্যাগ কৰিবৰ বাবে অৱকাশ ক'ত যিজনে এই কথা উপলব্ধি কৰে যে প্ৰতিটো বস্তুৱেই কৃষ্ণৰ সম্পত্তি তেওঁ অনবৰতে সন্য়াস মাৰ্গতে আছে যিহেতু প্ৰতিটো বস্তু কৃষ্ণৰে গতিকে প্ৰতিটো বস্তুকে কৃষ্ণৰ সেৱাক লগাব লাগে জ্ঞ নিত্য সন্য়াসী নেষ্টিনী নিৰ্দণ্ড হী মহাবাহমুষ্যতে হে মহাবাহু অৰ্জুন যিজনে নিজে কৰা কৰ্মৰ ফলৰ প্ৰতি দেশো নকৰে অথবা আকাংক্ষাও নেদেখায় সেইজনে সদায় সন্য়াসী বুলি জানিবা সেই মানুহজন সকলো বিপৰীত ধৰ্মী বস্তুৰ প্ৰভাৱৰ পৰা মুক্ত তেওঁ সহজেই সকলো জৰজাগতিক বন্ধনৰ পৰা হাত সাৰি সম্পূৰ্ণভাৱে মুক্তি লাভ কৰে পণ্ডিতা একমপি আস্থিত সম্যক উভয়িতে ফলম কেৱল অল্পজ্ঞানীসকলেহে ভক্তিৰে কৰা সেৱাৰ পৰা ভৌতিক জগতৰ বিশ্লেষাত্মক অধ্যয়ন বা সাংখ্য় যুগক পৃথক বুলি কয় অৰ্থাৎ অল্পজ্ঞানীসকলেহে কৰ্ম যুগৰ পৰা সাংখ্য যুগক পৃথক বুলি কয় কিন্তু যিসকল পণ্ প্ৰকৃত পণ্ডিতে পণ্ডিত তেওঁলোকে কয় যে যিজনে এই দুয়োটাৰে এটাকে ভালদৰে অনুসৰণ কৰে তাতে তেওঁ দুয়োটাৰ ফল লাভ কৰিব পাৰে সাংস্য় দৰ্শনৰ উদ্দেশ্য হ'ল জৰজগতৰ বিশ্লেষণ কৰাৰ মাজেৰে আত্মাৰ অস্তিত্বৰ উপলব্ধি জৰজগতৰ আত্মা হ'ল বিষ্ণু বা পৰমাত্মা ভগৱানৰ প্ৰতি সেৱা কৰাৰ মনোভাৱেৰে কৰ্ম কৰিলে পৰমাত্মাৰ প্ৰতি সেৱা কৰা হয় এটা পদ্ধতিয়ে গছজোপাৰ শিপাডাল বিচাৰি উলিয়ায় আনটো পদ্ধতিত সেই শিপাডালত পানী দিয়া হয় সাংস্য় দৰ্শনৰ প্ৰকৃত ছাত্ৰই জৰজগতৰ মূল বা শিপা স্বৰূপ বিষ্ণু বিষ্ণুক বিচাৰি পায় আৰু তাৰ পাছত পূৰ্ণ জ্ঞানেৰে ভগৱানৰ কামত নিজকে নিয়োজিত কৰে গতিকে মূলতে দুয়োটা পদ্ধতিৰে কোনো পাৰ্থক্য নাই কাৰণ দুয়োৰে লক্ষ্য হল বিষ্ণু যিসকলে এই শেষ লক্ষ্যৰ বিষয়ে নাজানে তেওঁলোকেহে কয় যে সাংখ্য আৰু কৰ্মযুগৰ উদ্দেশ্য একে নহয় কিন্তু জ্ঞানীজনে জানে যে বিভিন্ন পদ্ধতিৰ উদ্দেশ্য একেটাই প্ৰাপ্ততে স্থানতে একম চাংখ্যম ছয় পশ্যতি পশ্যতি যিজনে জানে যে সাংখ্য দৰ্শনৰ সহায়েৰে যি ঠাই পাব পাৰি ভক্তিৰে কৰা কামেৰেও সেই ঠাই পাব পাৰি আৰু সেইবাবে যিজনে আৰু কৰ্ম যুগ একেটা বুলি বুজে তেওঁলোকক দেখে দাৰ্শনিক গৱেষণাৰ প্ৰকৃত উদ্দেশ্য হল জীৱনৰ চৰম লক্ষ্যৰ উপলব্ধি যিহেতু জীৱনৰ চৰম লক্ষ্যটো হল আত্ম উপলব্ধি সেইবাবে দুয়োটা পদ্ধতিয়ে যি দুটা সিদ্ধান্তত উপনীত হয় তাৰ মাজত পাৰ্থক্য নাই সাংস্য় দৰ্শনৰ গৱেষণাৰে বুজিব পৰা যায় যে জীৱ জৰজগতৰ অংশ নহয় কিন্তু পৰিপূৰ্ণ পৰমাত্মাৰে অংশ গতিকে জৰজগতৰ লগত জীৱাত্মাৰ সম্পৰ্ক নাই জীৱৰ কৰ্মসমূহৰ লগত কিবা নহয় কিবা সম্বন্ধ থাকিব লাগিব যেতিয়া জীৱই কৃষ্ণ ভাৱনাৰে কাম কৰে তেতিয়াহে ভগৱানৰ নিত্য দাস ৰূপে তেওঁৰ প্ৰকৃত পৰিচয় ফুটি ওলায় সাংসৰ মতে জৰজগতৰ প্ৰতি নিৰাসক্ত হৈ থাকিব লাগে আনহাতে ভক্তি যুগৰ মতে কৃষ্ণ ভাৱনাৰে কৰা কামৰ প্ৰতি আসক্ত হব লাগে যথাৰ্থতে দুয়োটা পদ্ধতিয়ে একেই যদিও ওপৰে ওপৰে চালে এটাৰ লগত নিৰাশক্তি জড়িত হৈ আছে আৰু আনটোৰ লগত আসক্তি জড়িত হৈ আছে জৰজগতৰ প্ৰতি নিৰাশক্তি আৰু কৃষ্ণৰ প্ৰতি আসক্তি এই দুয়োটাই একে আৰু একেটা বস্তু যিজনে এই সত্যটো দেখা পায় তেওঁ সকলো বস্তুৰে যথাৰ্থ স্বৰূপ দেখা পায় মহাবাহু দুটা আদি মহাবাহু অৰ্জুন ভগৱানৰ প্ৰতি সেৱা ভক্তিৰ কামত নিৰত নহয় কেৱল সকলো কৰ্ম ত্যাগ কৰিলে কোনো ব্যক্তি সুখী হব নোৱাৰে কিন্তু সেৱা ভক্তিত নিৰ চিন্তাশীল ব্যক্তিজনে অচিৰেই পৰমেশ্বৰক লাভ কৰিব পাৰে আগতে শ্ৰীকৃষ্ণই কৈছে যে কাম আৰু ক্ৰোধ শত্ৰু অৰ্জুন তুমি অৰ্জুনে ভাবিলে এইটোতো বহুত টান কাম কিন্তু শ্ৰীকৃষ্ণই কলে নহয় শৰীৰতকৈ ইন্দ্ৰিয়ৰত আছে মন ইন্দ্ৰিয়তকৈ আঁতৰত আছে বুদ্ধি মনতকৈ আঁতৰত আছে আৰু তোমাৰ স্বৰূপ বুদ্ধিতকৈও আঁতৰত আছে তুমি তাৰ পৰাই প্ৰেৰণা পাইছা এই ধৰণে নিজৰ ক্ষমতা বুজি নিজৰ শক্তিক সন্মুখত ৰাখি স্বাৱলম্বী হৈ কৰ্মত প্ৰবৃত্তই হোৱাই হল জ্ঞান যুগ শ্ৰীকৃষ্ণই কৈছিলে চিত্তক ধ্যানস্থ কৰি কৰ্মক মোটেই সমৰ্পণ কৰি আশা মমতা আৰু সন্তাপৰ পৰা মুক্ত হৈ যুদ্ধ কৰা সমৰ্পণৰ সৈতে ইষ্টৰ ওপৰত নিৰ্ভৰ হৈ সেই কৰ্মত প্ৰবৃত্ত হোৱাই হল নিষ্কাম কৰ্ম যুগ দুয়োটাৰে ক্ৰিয়াও একেই পৰিণামো একেটাই ইয়াতে জোৰ দি যোগৰ শ্ৰীকৃষ্ণই ইয়াত কৈছে যে যুগৰ আচৰণ নকৰাকৈ সন্য়াসস্থিতি প্ৰাপ্ত কৰা অসম্ভৱ শ্ৰীকৃষ্ণৰ অনুসৰি এনে কোনো যুগ নাই যি ভৰিৰ ওপৰত ভৰি দি বহি কব যে মই পৰমাত্মা শুদ্ধ বুদ্ধ মোৰ কাৰণে কৰ্মও নাই বন্ধনো নাই মই ভাল বেয়া সকলো কৰা যেন দেখিলেও ইন্দ্ৰিয় নিজৰ মতে চলিছে এনে পাষণ দি শ্ৰীকৃষ্ণৰ মতে কেতিয়াও নহব সাক্ষাৎ যোগেশ্বৰীও নিজৰ অনন্য সখা অৰ্জুনক বিনা কৰ্মৰে এই স্থিতি দিব নোৱাৰিলে যদি এইদৰেই পাৰিলেহেঁতেন তেতিয়া গীতাৰ কি আৱশ্যকতা আছিল কৰ্মটো কৰিবই লাগিব কৰ্ম কৰিয়েই সন্য়াসৰ স্থিতি পাব পৰা যাব আৰু যোগযুক্ত পুৰুষ শীঘ্ৰেই পৰমাত্মাক প্ৰাপ্ত কৰিব পাৰিব যোগযুক্ত পুৰুষৰ লক্ষণ কি ইয়াত এইবুলি কৈছে পৰৱৰ্তী শ্লোকত বিশুদ্ধাত্মা জিতে লিপ্য়তে যিজন সেৱা ভক্তি কামত ব্ৰতী যাৰ অন্তৰ বিশুদ্ধ যিজনৰ মন আৰু ইন্দ্ৰিয়ৰ সংযম আছে যিজন সকলো প্ৰাণীৰ প্ৰতি দয়াশীল আৰু নিজেও সকলো প্ৰাণীৰে প্ৰিয় তেনে লোকে কৰ্ম কৰিলেও বন্ধনত সোমাই নপৰে কৃষ্ণ ভাৱনাৰ সহায়ত যিজনে মুখ্য পথ লৈছে তেওঁ সকলো প্ৰাণীকে ভাল পায় আৰু সকলো প্ৰাণীয়েও তেওঁক ভাল পায় তেওঁৰ যে কৃষ্ণ ভাৱনা আছে সেইবাবে এনে হয় তেনে মানুহে কোনো জীৱকে কৃষ্ণতকৈ বেলেগ বুলি নাভাবে গছৰ ডাল আৰু পাত যিদৰে গছজোপাৰ পৰা বেলেগকে নাথাকে এই ক্ষেত্ৰতো কথাটো তেনেকুৱাই হয় ভক্তজনে ভালদৰে জানে যে গছৰ শিপাত পানী দিলে গছৰ ডাল পাত সকলোতে সেই পানী বিয়পি পৰিব অথবা পেটত কিবা আহাৰ পৰিলে তাৰ পৰা উৎপন্ন হোৱা শক্তি স্বভাৱতে সমগ্ৰ দেহতে বিয়পি পৰিব কৃষ্ণ ভাৱনেৰে যিজনে কাম কৰে তেওঁ সকলো জীৱৰে দাস সেইবাবে তেওঁ সকলোৱে ভাল পায় যিহেতু তেওঁ নিজৰ কামেৰে সকলোকে সন্তুষ্ট কৰিব পাৰিছে সেইবাবে তেওঁৰ বিবেক শুদ্ধ যিহেতু তেওঁৰ বিবেক শুদ্ধ সেইবাবে তেওঁৰ মনটো সম্পূৰ্ণৰূপে নিয়ন্ত্ৰিত যিহেতু তেওঁৰ মন নিয়ন্ত্ৰিত সেইবাবে তেওঁৰ ইন্দ্ৰিয়সমূহো নিয়ন্ত্ৰিত যিহেতু তেওঁৰ মনটো সদায় কৃষ্ণতে নিবিষ্ট হৈ থাকে সেইবাবে তেওঁৰ মনটো কৃষ্ণৰ পৰা আঁতৰি যোৱাৰ সম্ভাৱনা নাথাকে তেওঁ যে নিজৰ ইন্দ্ৰিয়সমূহ ভগৱানৰ সেৱাৰ বাহিৰে আন কিবা কথাত লগাব তাৰ কোনো সম্ভাৱনা নাথাকে তেওঁ কৃষ্ণৰ লগত জড়িত কথাৰ বাহিৰে আন কোনো কথাতে কাণ দিবলৈ ইচ্ছা নকৰে কৃষ্ণক নৈবদ্য ৰূপে দিয়া বস্তুৰ বাহিৰে আন একো বস্তু খাবলৈ তেওঁ ভাল নাপায় যাৰ লগত কৃষ্ণৰ কোনো সম্পৰ্ক নাই তেনে ঠাইলৈ যাবলৈ তেওঁ হেঁপাহো নকৰে এনে হোৱা বাবে তেওঁৰ ইন্দ্ৰিয়ন্ত্ৰিত হৈ থাকে যি মানুহৰ ইন্দ্ৰিয়ন্ত্ৰিত তেওঁ কেতিয়াও কাকো অপৰাধ কৰিব নোৱাৰে এইখিনিতে প্ৰশ্ন হয় অৰ্জুনেনো তেনেহলে যুদ্ধ ক্ষেত্ৰত আক্ৰমণাত্মক ভূমিকা লৈছিল কিয় অৰ্জুনৰ জানো কৃষ্ণ ভাৱনা নাছিল উত্তৰ অৰ্জুন কেৱল দ্বিতীয় অধ্যায়ত ব্য়া কৰি অহাৰ দৰে অৰ্জুনে নিহত কৰাৰ পাছতো সকলো সমবেত সৈন্যই জীৱাত্মা হিচাপে জীয়াই থাকিব কাৰণ আত্মাক নিহত কৰিব নোৱাৰি গতিকে আধ্যাত্মিক দৃষ্টিৰে চাবলৈ গলে কুৰুক্ষেত্ৰ যুদ্ধত কোনো এজন লোকো নিহত হোৱা নাছিল তাত স্বয়ং উপস্থিত থকা কৃষ্ণৰ আদেশত তেওঁলোকৰ যেন কেৱল শাস্ত্ৰুহে সলনি হৈছিল গতিকে কুৰুক্ষেত্ৰৰ ৰণাংগণত যুদ্ধ কৰা স্বত্তেও অৰ্জুনে বাস্তৱিকতে যুদ্ধ কৰাই নাছিল কেৱল সম্পূৰ্ণ কৃষ্ণ ভাৱনাৰে তেওঁ কৃষ্ণৰ আদেশে পালন কৰিছিল এনে মানুহ কেতিয়াও কৰ্মফলৰ বন্ধনত সোমাই নপৰে

দেখি শুনি স্পৰ্শ কৰি ঘ্ৰাণ লৈ ভোজন কৰি গৈ থাকি শুই থাকি উশাহ লৈ থাকিও এই বুলি ভাবে যে লৰাচলতে তেওঁ নিজে একোকে কৰা নাই কথা কওঁতে ত্যাগ কৰোঁতে গ্ৰহণ কৰোঁতে চকু মেলোঁতে বা চকু প্ৰচাৰ পেলাওঁতে ত্যাগেই ভাবে যে কেৱল ইন্দ্ৰীয়বিলাকৰহে ইন্দ্ৰীয় বিষয়বিলাকৰ লগত সম্পৰ্ক ঘটিছে আৰু তেওঁ সেইবিলাকতকৈ পৃথক যিজনে আসক্ত ৰহিত হৈ কৰে আৰু সমস্ত কৰ্ম ফল ভগৱানৰ নামত অৰ্পিত কৰে তেনেজন মানুহক পদুমৰ পাতক পানীয়ে স্পৰ্শ কৰিব নোৱাৰাৰ দৰে কোনো পাপেই স্পৰ্শ কৰিব নোৱাৰে পদুম বোকাত থাকে তাৰ পাত পানীৰ ওপৰতে থাকে তাৰ ওপৰত ঢৌ ৰাতিয়ে দিনে পাৰ হৈ যায় তথাপিও আপুনি পাতক চালে শুকানে দেখিবলৈ পাব পানী এটুপালো তাৰ ওপৰত নাথাকে বোকা আৰু পানীত থাকিও পদু লিপ্ত নহয় সেইদৰে যি পুৰুষ সকলো কৰ্ম পৰমাত্মাত বিলয় কৰি সাক্ষাৎকাৰৰ লগতে কৰ্মৰো বিলয় হৈ যায় ইয়াৰ আগত নহয় আসক্তিক ত্যাগ কৰি কৰ্ম কৰি যায় তেওঁ সেই ধৰণে লিপ্ত নহয় তেওঁ কি আপোনালোকৰ কল্যাণৰ বাবে পাছৰ বিলাকৰ মাৰ্গদৰ্শনৰ বাবে বুলি কয় কাইনা মানসাবুদ্ধা কেৱল ইন্দ্ৰিয়েপি যোগী না কৰ্ম কৰ্তিংগা আত্মশুদ্ধয়ে যোগীসকলে আত্মশুদ্ধিৰ বাবে আসক্তি ত্যাগ কৰি দেহ মন বুদ্ধি আৰু সমূহৰ দ্বাৰাইও কাম কৰি যায় তেওঁ জানে যে এই দেহাটো তেওঁৰ নহয় তেওঁ নিজে কৃষ্ণৰ সম্পত্তি আৰু তেওঁৰ দেহটো কৃষ্ণৰ সম্পত্তি যেতিয়াই তেওঁ এই দেহ মন বুদ্ধি বাক্য জীৱন সম্পত্তি আদিৰ পৰা উৎপন্ন হোৱা সকলো আৰু নিজৰ অধিকাৰত থকা সকলো বস্তু কেৱল কৃষ্ণৰ কামতহে লগায় তেতিয়াই কৃষ্ণৰ লগত তেওঁৰ সম্পৰ্ক গঢ়ি উঠে তেওঁ কৃষ্ণগত প্ৰাণ হৈ পৰে আৰু যি মিথ্যা অহংকাৰৰ ফলত দেহটোকে নিজৰ স্বৰূপ বুলি ভাবি থাকে সেই অহংকাৰৰ পৰা তেওঁৰ মুক্ত হয় এইটোৱেই কৃষ্ণ ভাৱনাৰ পূৰ্ণ বিকশিত অৱস্থা আজিলৈ ইমানেই